নমস্কাৰ টাইমিটৰ প্ৰতিজন দৰ্শকৰ বাবে এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ বাতৰি। ৰাজ্যত পুনৰ পিএফআই সদস্যৰ বিৰুদ্ধে এক অভিযান চলিল। নগৰবেৰাত চলিল এই অভিযান পিএফআই সদস্যৰ বিৰুদ্ধে আৰু আৰক্ষীয়ে পুৱতি নিশা চলা এই অভিযানত পিএফআই সদস্য হিচাপত কিছু সন্দেহত 4 জনকৈ লোকক আটক কৰে। নগৰবেৰাত পিএফআইৰ বিৰুদ্ধে অভিযান পুৱতি নিশা নগৰবেৰাৰ বিভিন্ন স্থানত পিএফআইৰ বিৰুদ্ধে অভিযান চলিল আৰক্ষীৰ আৰু পিএফআইৰ লগত জড়িত থকাৰ সন্দেহত 4 জনকৈ লোকক আটক কৰা হৈছে। নজৰুল ইছলাম, হাফিজুৰ ৰহমান, ৰফিকুল ইছলাম, মমিনুৰ ইছলামক আটক কৰিছে আৰক্ষীয়ে। নগৰবেৰাত পিএফআইৰ বিৰুদ্ধে অভিযান চলিলে আৰক্ষীৰ আৰু এই অভিযানত আৰক্ষীয়ে 4 জনকৈ লোকক আটক কৰিছে। ইয়াৰ পূৰ্বেও দেশৰ বিভিন্ন স্থানত পিএফআইৰ বিৰুদ্ধে অভিযান চলিছিল, পিএফআইৰ সদস্যৰ বিৰুদ্ধে অভিযান চলোতে দেখিবলৈ পোৱা গৈছিল। চুকে কোণে দেশত বিভিন্নজন সদস্যক গ্ৰেপ্তাৰ কৰা হৈছিল, আটক কৰা হৈছিল পিএফআইৰ সৈতে জড়িত থকাৰ বাবেই। আৰু তেনে ক্ষেত্ৰতে এতিয়া পিএফআইৰ বিৰুদ্ধে যি অভিযান চলিছিল সেই সময়ত অসমৰো বিভিন্ন স্থানত অভিযান চলাৰ সময়তে এইবাৰ পুনৰবাৰ নগৰবেৰাত চলি পিএফআইৰ বিৰুদ্ধে অভিযান আৰু পুৱতি নিশা চলা এই অভিযানতে 4 জনকৈ লোকক আটক কৰিছে আৰক্ষীয়ে। ৰফিকুল ইছলাম, মমিনুৰ ইছলামক আটক কৰিছে আৰক্ষীয়ে আৰু আন 2 জন সদস্যকো আৰক্ষীয়ে আটক কৰিছে পিএফআইৰ সৈতে জড়িত হৈ থকাৰ সন্দেহত। ইতিমধ্যে দেখিবলৈ পোৱা গৈছিলে নগৰবেৰাকে ধৰি বকু আৰু আন বিভিন্ন স্থানত পিএফআইৰ যি কাৰ্যালয়সমূহ আছে সেই কাৰ্যালয়সমূহ চিল কৰি দিয়া হৈছিল ৰাজ্যত, আৰু আনকি দেশৰ বিভিন্ন স্থানতো পিএফআইৰ সেই কাৰ্যালয়সমূহ চিল কৰি দিয়া হৈছিল। পিএফআইত বিভিন্ন ধৰণৰ জেহাদী কাৰ্যকলাপ চলে বুলি যি এক অভিযোগ উত্থাপিত হৈছিল সেই অভিযোগৰ ভিত্তিতে এনেধৰণে কাৰ্যকলাপ কৰা হৈছিল, চিল কৰা হৈছিল, আটক কৰা হৈছিল, গ্ৰেপ্তাৰ কৰা হৈছিল বহু সদস্য। আৰু তেনে ক্ষেত্ৰতে এই যি পিএফআইৰ বিৰুদ্ধে অভিযান চলিছে সেই অভিযান কিন্তু এতিয়াও শেষ হৈ যোৱা নাই, কাৰণ পুনৰবাৰ ৰাজ্যৰ নগৰবেৰাত চলিল পিএফআইৰ সদস্যৰ বিৰুদ্ধে এক অভিযান আৰু এই অভিযানত 4 জনকৈ পিএফআইৰ লোকক পিএফআইৰ সৈতে জড়িত থকা সন্দেহত আটক কৰিছে আৰক্ষীয়ে। নজৰুল ইছলাম, হাফিজুৰ ৰহমান, ৰফিকুল ইছলাম আৰু মমিনুৰক আৰক্ষীয়ে আটক কৰিছে পিএফআইৰ সদস্য বুলি পিএফআইৰ সৈতে জড়িত হৈ থকাৰ সন্দেহত, আৰু বৰ্তমান সময়ত জেৰা অব্যাহত ৰাখিছে এই 4 সদস্যৰ সৈতে।